গুড মৰ্ণিং সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি পুৱাই পুৱাই এটা ব্লগ ষ্টাৰ্ট কৰি দিওঁ বুলি ভাবিছোঁ। এয়া বেবী কি মোক অকণমান সানি লওঁ, মুখখন টানি টানি ধৰিছে। মজা আৰু ৰুমৰ হালত দেখোঁ, ৰুমটো অৱস্থা চাওক। এইফালে এখন বিছনা তোলা নাই আৰু এইফালে এয়া শুই আছে আমাৰ মহাৰাণী। এয়া মোৰ ভৱিষ্যত, এয়া চাওক, আপোনালোকক দেখাই দিছোঁ। এয়া সময় বাজিলে এতিয়া কেইটা গম পাওঁ না, 9টা বাজিলে তই গম পাওঁ নে নাপাওঁ? 9টা বজালৈকে শুই থাকে এয়া গাভৰু, শুইছে। আৰু এইফালে ভাতৰ চৰু পাতি থৈ দিছোঁ, মিষ্টাৰে দিবহে এতিয়া মোক গালিবোৰ। অৱস্থা দেখিছেনে বাৰু মোৰ ৰুমটো গতি। আৰু মোৰ চিৰি মতাই এইফালে আজি কি কাটিছে, কেনেকৈ ধুনীয়াকৈ মৰ মৰ লগাকৈ এবাৰ চাব। এয়া কলডিল কাটিছে, কলডিল কলডিল চব্জি বনাবলৈ। কাটক কাটক। আৰু আজি ৰাতিপুৱাৰ পৰা এটা ব্লগ ষ্টাৰ্ট কৰি দিছোঁ, আজি চব দেখাই দিম কি কি কৰিছোঁ কি কি নাই কৰা। এইফালে জুই অৱস্থা চক, চেলি চেলি কোবাই কোবা পালেহি, জুইটো ভৰাই লওক। তো এতিয়া মোৰ চুলিখিনি খোল খাই থাকিলে দেই, বান্ধি ল'ব লাগিব। আজি কেইটামান বস্তু আছে আপোনালোকক দেখাম, বেক কেমেৰাই দি দেখাওঁ, ৰ'ব। সেয়া চাওক, মুগা ফ্ৰীকৈ দিছে দেই, এয়া কিনি অনা নহয়। চাওক ওচৰৰ সৌমনদাহঁতৰ দিছে, বৰ ভাল মানুহ দেই। আৰু মুগাখিনি লেতা হোৱা নাই, পলুৱে হৈ আছে। এতিয়া তাকে দুটামান কাটিম আৰু ভাজিব লাগিব। আৰু এইফালে ভাতৰ চৰু চে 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 কৰিলেই আৰু। উঠিলি শুন, আৰু চৰুত চাউল দি লওঁ। আপোনালোকেও আজি ভিডিঅ'টো চাই থাকিব একেবাৰে শেষলৈকে, গোটা দিনটো কি কি দেখাম দেখাম আৰু। আজি এইটো খালে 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 শুনো খালে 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 খালে। বৰ্তমান মই আহি আছোঁ, ক'ত জানেনে, একদম চাওকচোন হেণ্ডালি তলে তলে, পুৰণা হেণ্ডালিখনৰ তলে তলে আহি আছোঁ। এইফালে আমাৰ খেতি কৰিছে কবি খেতি,
তাকে কুকুৰা সাবলে দেউতাই পঠিয়াছে হে ইয়া কুকুৰা বলি এটা হুমাই আছে ছু হে কুকুৰা ছু কুকুৰা পালি হুমাই যায় আৰু আমা প্ৰথম প্ৰথম কবি বাইখন চাই লওক হে ফালে মই বেক কেমেৰা দি ভালকে দেখাই দিম ধৰিব পোৱা নাই সগে আৰু এইখন হেন্ডালি লাও আকৌ নতুনকে লাগিছে আৰু বহুত কিবা পোহৰ পোহৰ লাগিছে ভাল লগা নাই ন হ'ব দেই এক ছেকেণ্ড এইফালে সেইকেইটা লাওকেইটা ক'ত গ'ল দেখি পোৱা নাই মই ভিডিঅ'ত দেই সেইকেইটা লাও লাগিছে চব আৰু কিবা পোহৰ পোহৰ কেনেকুৱা লাগিছে কেমেৰাটো একদম বেয়া হৈ গ'ল আৰু এয়া চাওক এইটো পৰি থাকি গ'ল কালি আহিছিলোঁ মই ল'ৰাটো লৈ গধূলি সময়ত ওপৰৰ টুপি ওপৰত খুৱাই যে এইটো পৰি থাকিয়ে গ'ল এতিয়া লৈ যাওঁগৈ এইটো ওপৰত আকৌ খুৱাই দিব লাগিব আৰু এইখিনি আমাৰ কবি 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 এয়া হৈছে লাই লাই ৰুইছে মা দেউতা আৰু আমাৰ মানুহজনে গোটেই তিনিটাই মিলি লৈছে আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু নতুনকৈ চোৱাসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিহে যাব দেই এয়া লাই ৰুইছে মই অলপ অলপ দেখাই দিম আপোনালোকক আমাৰ এয়া লাই এইখিনি আৰু এয়া পালেং এইফালে আছে কবি দুই তিনি লাইন তেনেকৈ প্ৰত্যেকটো খেতিয়ে কৰিছে দুই তিনি লাইন এইফালে এয়া কবি খেতি এতিয়া বাৰু ভালেই হৈছে গছবোৰ পাছলৈ কেনেকুৱা হয় জানো এয়া চুমনা খাই দে হেল্ল' ফ্ৰেণ্ডছ আইঅ ভিডিঅ' অকণমান বোলো বনাওঁ এই ল'ৰাটো পা বোলে বোলে ল'ৰাটোৱে একো এটা কৰিবলৈকে নিদিয় কি হোৱা উমলুংগে বোলা অমলি কওঁগে বোলা অমলি কওঁগে বোলা শুন আৰু সেইফালে দেখিছেনে সেই মখি উমলি আছে সেয়া আৰু এইখন বোলে ফুলনি বাগিচা বনাইছে এইফালে এইটো দেখিছা নাই সিহঁতি হাঁহি হাঁহি উমলিছে আৰু সেইটো বিয়া বেৰিতল বনাইছে হ'বলা বেৰিতল টেণ্ট টেণ্ট ঘৰ বোলে আৰু ভায়েকে ভাঙি পেলাইছে সিহঁতক আৰু দেখাম দেই আমাৰজনে বাঁহ কাটি আনিবলৈ গৈছে সেইফালৰ পৰা টঙাল তুলিবৰ কাৰণে বাঁহ থাকো উমলিবলৈ দেচোন লগতে তহঁতৰ লগতে উমলাই থাক নাহে তহঁতি উমলাই থাকচোন তেনেকৈ আছে দেখিছে নাই আৰু সিহঁতি ভায়েকক উমলাবলৈ বিচৰা নাই উৎপাত কৰি থাকে যে সেইজন আমাৰ পিতাশ্ৰী এইফালে এইজনে দেখিছেনে টঙাল তুলিবলৈ টঙাল তুলিবলৈ বাঁহ নিছে হে কঠ কটাৰী কঠ কটাৰী নিলওঁ তাৰপৰা দেখাই আছোঁ আপুনি আজি ধুনীয়াকৈ চাহ কথা এষাৰ কওকচোন এইফালে কওকচোন কওক না শুনো মই বাপায়ক মাতিছোঁ শুনো বাপায়ক কৰিছোঁ মানুহ
Oh, no, manu. Hahaha. Deh, hello, friends. গধুলি হ'ব সময় হ'ল আৰু পথাৰলৈ আহিছোঁ বৰ্তমান আৰু এইফালে এয়া পথাৰত এয়া মুঠি আছে দেখিছেনে আৰু সেইজনে বান্ধি আছে মানে পানী আছে পথাৰত সেইকাৰণে মুঠিবোৰ ওপৰলৈ উঠাই উঠাই দিওঁ মই এয়া এনেকৈ মুঠিবোৰ ৰাখি থোৱা আছে আৰু এইজনে ডাঙৰি বান্ধিছে সেইজন মোৰ মানুহজন এইজন আৰু ভিডিঅ' কাৰণে কিমান গালি খাই থাকোঁ তথাপিতো মই আকৌ আহি আহি এইখিনি ওচৰতহে ন কিমান গালি পায় ঠিকনা নাই আৰু এয়া দেখিছে নাই বোকা পানী কিমান আছে আমাৰ পথাৰত এতিয়া সেইটো কাৰণে মই ইয়াৰ এইবোৰ মুঠিবোৰ যিমান আছে চব উঠাই উঠাই দিওঁ তেওঁ বান্ধিব আৰু নিব আৰু আজি দিনটো তেনেকৈ কিবাকিবি দেখালোঁ আপোনালোকে যদি আজি মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব যিসকলে নতুনকৈ চাই আছে আৰু বেল আইকনটো টিপি অল কৰি দিব দেই কওকচোন মই ইউটিউবৰ বিষয়ে কওক পইচা পামগে নাই বাই বাই।